নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলটোলৈ তো বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ সকলোৰে এক্সাম ভাল হৈছে তো আপোনালোকে এশ পঞ্চাছটা কুৱেশ্যনৰ ভিতৰত কোনে কিমানটাকৈ প্ৰশ্ন শুদ্ধ কৰিব পাৰিলে বা কোনে কিমানটা প্ৰশ্ন আপোনালোকে এটেম্প কৰিলে জনাই দিবচোন কমেণ্টত আৰু বহুতে আমাক কমেণ্টত জনাই আছে আপোনালোকৰ চেনেলৰ বহুত কুৱেশ্যন কমন আহিছে আৰু আমি মেথছ আৰু ৰিজনিং যিবিলাক কৰাইছিলোঁ তো বেছিভাগ মেথছ আৰু ৰিজনিঙে আমাৰ কমন আহিছে আৰু যিবিলাক মেথড আপোনালোকক শিকাই দিছিলোঁ গোটেইবিলাকে আপোনালোকে পাৰিছে বুলি কৈছে ত' আজিৰ এই ভিডিঅ'টিত আমি কিছুমান মেম'ৰি বেড কুৱেশ্যন ডিছকাছ কৰিবলৈ ওলাইছোঁ ত' এই কুৱেশ্যনসমূহ বহুতো ষ্টুডেণ্টে আমাক কমেণ্টত জনাইছে বা হোৱাটছআপত মেছেজত কৰি দিছে আৰু এই কুৱেশ্যনবিলাক একজেক্টলি আপোনালোকৰ কুৱেশ্যনত একজামত অহাৰ দৰে নহ'ব পাৰে কিছুমান অলপ খেলি মেলি হ'ব পাৰে ত' অলপ চাই ল'ব আৰু যদি আপোনালোকে কোনো কুৱেশ্যন মনত থাকে কিছুমান কুৱেশ্যন হয়তো আপোনালোকৰ মনত থাকিব পাৰে ত' সেইবিলাক আপোনালোকে কমেণ্টত জনাই দিবচোন ভিডিঅ'টোৰ তলত ত' ব'লক দেৰি নগৰাকী কেনেধৰণৰ প্ৰশ্ন আহিছিলে অলপ চাওঁ কি দিছোঁ চাওক প্ৰথম কুৱেশ্যনটো গ্ৰীণলেণ্ড ইজ এ পাৰ্ট অ হুইচ অফ দ্য ফলিং কান্ট্ৰিজ গ্ৰীণলেণ্ড তলৰ কোনখন দেশৰ অংশ হয় ত' এনেকুৱা এটা প্ৰশ্ন আপোনালোকৰ হয়তো আহিছিলে ত' যিসকলে অপশ্যন ডেনমাৰ্কটো শুদ্ধ দিছিলে যোনটো অপশ্যনত ডেনমাৰ্ক আছিলে ডেনমাৰ্কটো কিন্তু অপশ্যন হ'ব ত' ডেনমাৰ্কটো কাৰেক্ট এনচাৰ আছিলে গ্ৰীণলেণ্ডটো ডেনমাৰ্কৰ এটা পাৰ্ট আছিলে নেক্সটটো চাওক হুইচ অফ দ্য ফলয়িং কাণ্ট্ৰিজ ডাজ নট হেভ এ কোষ্ট লাইন তলৰ কোনখন দেশৰ সাগৰীয় উপকূলত নাই ত' এইটো যদি চাবলৈ যায় অপশ্যন কোনটো আছিলে আফগানিস্তান যিসকলে আফগানিস্তান দিছে এইটো কিন্তু শুদ্ধ হ'ব আফগানিস্তান দেশখন সাগৰীয় উপকূলত নাই নেক্সটটো দিছে চাওক হুইটছ অফ দ্য ফলিং চেলছ ইজ কল এণ্ড এনাৰ্জি ষ্ট'ৰ অৰ্থাৎ কোষৰ কোনটো অংশক শক্তিৰ ভঁৰাল বুলি কোৱা হয় ত' এই প্ৰশ্নটো আহিছিলে কিন্তু তো আপোনালোকৰ জানো মনত আছেনে নাই ত' যিসকলে আপোনালোকে মাট্য় কণ্ডিয়াটো শুদ্ধ দিছিলে মাইট্য়কণ্ডিয়াটো শুদ্ধ হ'ব মাইট্য়কণ্ডিয়াক কোষৰ শক্তিৰ ভঁৰাল বুলি কোৱা হৈছিলে নেক্সটটো চাওক এইবিলাক চব কুৱেশ্যন আমি আগৰ ভিডিঅ'ত ডিছকাছ কৰি আহিছোঁ তো আপোনালোকে চাই ল'ব পাৰে ভিডিঅ'বিলাক আৰু এটা প্ৰশ্ন আহিছিলে কাৰেণ্ট এফেয়াৰ্চৰ যে হুই ইজ দ্য কাৰেণ্ট প্ৰেছিডেণ্ট অফ ইউনাইটেড ষ্টেটছ দুহেজাৰ চৌবিছ বৰ্ষৰ আমেৰিকাৰ বৰ্তমান ৰাষ্ট্ৰপতিজন কোন হয় ত' জিঅ' বিডেন হয় বৰ্তমান ৰাষ্ট্ৰপতি অপশ্যন কোনটোত আছিলে আপোনালোকে চাই ল'ব ত' যিসকলে জিঅ' বিডেন দিছে তেওঁলোকৰ কিন্তু শুদ্ধ হৈছে নেক্সট আৰু এটা কুৱেশ্যন আহিছে দ্য চিম্বল ফৰ চিলভাৰিছ ৰূপৰ ৰূপ ধাতুবিধৰ সংকেত কি হয় ত' ৰূপৰ সংকেত আমি কৈছোঁ আলোচনা কৰিছিলে অপশ্যন কোনটো হ'ব চাই লওক এ জি ত' এ জিটো যোনে যোনে দিছে ৰূপৰ যিটো সংকেত সেইটো এ জি হয় ত' এ জি যিসকলে দিছে আপোনালোকৰ কিন্তু শুদ্ধ হৈছে নেক্সটটো চাওক হুইচ অফ দ্য ফলিং ইজ নট এন আৰ্ম ফ'ৰ্চেছ এনেকুৱা এটা প্ৰশ্ন আহিছিলে তলৰ কোনটো সশস্ত্ৰ বাহিনী নহয় ত' ইয়াতে হয়তো অপশ্যনকেইটা আমাৰ খেলি মেলি হ'ব পাৰে অপশ্যনকেইটা কাৰণ মনত নাথাকিব পাৰে ত' যিটো এটা আছিলে এছ এছ বি এন এছ জি চি আই এছ এফ হয়তো এনেকুৱা আছিলে বা চি আৰ পি এফ এনেকুৱাও থাকিব পাৰে চি আৰ পি এফো থাকিব পাৰে চিলে চাগে কিন্তু এনেকুৱা এটা অপশ্যন আছিলে আই চি এছ নে আই চি জি এনেকুৱা কিবা এটা আপোনালোকৰ অপশ্যন আছিলে চাগে সেইটো সশস্ত্ৰ বাহিনীৰ অন্তৰ্গত নহয় ত' সেই অপশ্যনটো আপোনালোকৰ ভুল হ'ব সেইটো মানে কি হ'ব সস্ত্ৰ বাহিনী অন্তৰ্ভুক্ত নহ'ব ত' আই চি জি বা আই চি এছ এনেকুৱা এটা অপশ্যন আছিলে যিসকলে সেইটো শুদ্ধ দিছে সেইটো কিন্তু আপোনালোকৰ কাৰেক্ট হৈছে নেক্সটটো চাওক কি দিছে হোৱাট ইজ দ্য নেম অফ দ্য লিটাৰেচাৰ ৰিটেন বাই ৰং বং তেৰাং ৰং বং তেৰাঙে ৰচনা কৰা সাহিত্যখনৰ নাম কি আছিল ত' এই প্ৰশ্নটো আপোনালোকৰ হেনো আহিছিলে ত' আহিছিলে নে আপোনালোকে কমেণ্টত জনাব পাৰে আৰু যদি কিবা প্ৰশ্ন মনত আছে আপোনালোকে সেইটো জনাব পাৰিব ত' এইটো আছিলে ৰং মিলিৰ হানহি ৰং মিলিৰ হাঁহি ত' এই ৰং মিলিৰ হাঁহিটো আছিলে ৰং বং টেৰাঙৰ হাঁহিত্য নেক্সটটো দিছিলে চাওক হোৱাট ইজ দ্য নেম অফ দ্য কণ্টিনেণ্ট ডেট ইজ ক্ৰছেছ দ্য ইকুৱেটৰ ট্ৰপিক অফ কেঞ্চাৰ এণ্ড দ্য ট্ৰপিক অফ কেপ্ৰি কৰ্ণ অৰ্থাৎ বিক্ষুভ ৰেখা মকৰ মকৰক্ৰান্তি ৰেখা আৰু কৰ্কটক্ৰান্তি ৰেখা পাৰ হৈ যোৱা মহাদেশখন কোনখন আছিলে তো এইটো আছিলে আফ্ৰিকা ত' যিসকলে আফ্ৰিকা দিছে শুদ্ধ হৈছে তাৰপিছতো চাওক হুইচ অফ দ্য ফলয়িং মাউণ্টেইন ইজ লোকেটেড ইন দ্য নৰ্থ ইষ্ট কোনটো পৰ্বত উত্তৰ পূৰ্বত অৱস্থিত ত' এনেকুৱা এটা পৰ্বত আছিলে তই এইটো হ'ব বৰাইল ত' বৰাইল পৰ্বতটো আমাৰ নৰ্থ ইষ্টত আছে সকলোৱে জানে নেক্সটলৈ চাওক ত' এইবিলাক আমি কৈছো নহয় এইবিলাক আমি কিমান বাৰ ডিচকাছ কৰিছো চাগে তাৰপিছত দিছে হুইচ অফ দ্য ফলয়িং টেষ্ট চল্টি তলৰ কোনটো সোৱাদ সদায় লুনিয়া হয় এনেকুৱা এটা প্ৰশ্ন আপোনালোকৰ আহিছিলে সদায় সেই বস্তুটোৰ সোৱাদটো লুনিয়াই হয় ত' এইটো সাগৰীয় পানী আছিলে সাগৰীয় পানী যেন কোনটো অপশ্যন আছিলে আপোনালোকে যিসকলে দিছে এইটো শুদ্ধ হৈছে হু আজা পাৰ্চন ইনভলভ ইন দ্য বেটেল অফ ৱাটাৰ লু ৱাটাৰ লু যুদ্ধৰ লগত জড়িত ব্যক্তিজন কোন আছিলে ত' নেপলিয়ন বোনা বুনা পাৰ্ট আছিলে এইটো ত' যিসকলে নেপলিয়ন বু বুনা পাৰ্ট দিছে এইটো আপোনালোকৰ ৰাইট হৈছে পিছৰটো চাওক হুইচ অফ দ্য ফলিং ইজ দ্য চাইট অফ দ্য ইন দা চিভিলাইজেচন তলৰ কোনটো হিন্দু উপত্যকা সভ্যতাৰ স্থান হয় তো এনেকুৱা এটা প্ৰশ্ন আপোনালোকৰ আহিছিলে হিন্দু উপত্যকাৰ স্থানটো তইতো মহেন্দ্ৰ দাৰো হ'ব মহেন্দ্ৰ দাৰো আছিলে চাগে অপশ্যনত নেক্সটটো আৰু এটা হৈছে চাওক হোৱাট ৱাজ দ্য নেম অফ দ্য শংকৰদেৱ গ্ৰেণ্ড মাদাৰ শংকৰদেৱৰ আইতাৰ নাম কি আহিছিলে তইতো আমি সকলোৱে জানো আৰু এইটো চাগে সকলোৰে শুদ্ধ হৈছে খেৰ হুতি শংকৰদেৱৰ বুঢ়ী মাক বা আইতাকৰ নাম আছিলে খেৰ হুতি আৰু এটা প্ৰশ্ন চাওক হুইচ অফ দ্য ফল'ইং ইজ দা অল্ডেষ্ট বুক তলৰ কোনটো আটাইতকৈ পুৰণি গ্ৰন্থ তো কৈছো নহয় প্ৰশ্নবিলাক একজেক্টলি আপোনালোকৰ এনেকৈ নাহিব পাৰে পুৰণি গ্ৰন্থ বুলি চাগে নাহিছিলে কিন্তু অপশ্যন কেইটাত আপোনালোকৰ বেট কেইখনৰ কথা দিয়া আছিলে চাৰিওখন বেডত দিয়া আছিলে ত' ৰিগ বেটখন বৰ আটাইতকৈ পুৰণি পিছৰটো চাওকচোন হুৱেৰ ইজ দ্য নুমলীগড় অইল ৰিফাইনেৰী লোকেটেড বা নুবলীগড় যিটো তেল শোধনাগাৰ্ছে সেইটো ক'ত আছে ত' নুমলীগড়টো ক'ত আছে গোলাঘাটত আছে ত' যিসকলে গোলাঘাট দিছে ৰাইট হ'ব নেক্সটটো দিছে চাওক হুইচ ৱাজ দা লাষ্ট কেপিটেল অফ দ্য আহোমছ আহোমসকলৰ শেষ ৰাজধানী কোনটো আছিলে ত' এই প্ৰশ্নটো আপোনালোকৰ আহিছে বুলি কৈছে বহুতে আৰু এইটো হেনো ফাৰ্ষ্টত আছিলে নেকি জি কেৰ চাগে ত' আহোমসকলৰ যিটো শেষ ৰাজধানী সেইটো কোনটো আছিলে সেইটো কোনটো আছিলে সেইটো আছিলে যোৰহাট ত' বহুতে কিন্তু চৰাইদেউ বুলি দিছে আপোনালোকৰ প্ৰশ্নটো ভালকে নপঢ়িলে চৰাইদেউটো কেনেকে হ'ব কে চৰাইদেউটো আছিলে প্ৰথম ৰাজধানী লাষ্ট ৰাজধানী সুধিছে শেষটো ৰাজধানী ত' সেইটো যাব যোৰহাট নেক্সটটো চাওক হুৱেৰ ইজ দা টুক্লাই টি ৰিচাৰ্ছ চেণ্টাৰ লোকেটেড টুক্লাই যিটো চাহ গৱেষণা কেন্দ্ৰ আছে এইটো ক'ত অৱস্থিত তো টোৰ বিষয়ে আমি কবই নালাগে বহুত আমি ভিডিঅ'ত কৈ আহিছো টুক্লাইটো ক'ত আছে ত' সেইটো যোৰহাটত আছে যোৰহাটত যিসকলে শুদ্ধ দিছে সেইটো কিন্তু ৰাইট হ'ব নেক্সট কুৱেশ্যন আৰু এটা আছিলে হুই ইজ দ্য চেয়াৰমেন অফ দা পলিচি পলিচি কমিশ্যন অৰ্থাৎ নীতি আয়োগৰ অধ্যক্ষ কোন এইটো পলিচি কমিশ্যন বা নীতি আয়োগ বুলি আহিছিলে নেকি নীতি আয়োগে থাকে বেচিকেলি নীতি আয়োগ ত' চাওক নীতি আয়োগৰ যিজন অধ্যক্ষ সেইটো আমি কেইবাবাৰো কৈছোঁ আৰু সকলোৱে জানে চাগে প্ৰধানমন্ত্ৰী ত' নীতি আয়োগৰ প্ৰধান যিজন অধ্যক্ষ এজন হৈছে প্ৰধানমন্ত্ৰী নেক্সটটো কি দিছিলে চাওক আৰু প্ৰশ্ন এটা আহিছে হুইচ অব দ্য ফলয়িং ইনষ্ট্ৰুমেণ্ট ইজ মেড অফ বেম্বু তলৰ কোনবিধ বাদ্যযন্ত্ৰত বাঁহেৰে নিৰ্মিত হয়

আৰু যদি আপোনালোকৰ কিছুমান কুৱেশ্যন মনত আছে তেনেহ'লে আমাক কমেণ্টত জনাই দি আছো আমি ইয়াৰ যিবিলাক নেক্সট একজাম হ'বলৈ গৈছে সেইবিলাকৰ বাবে প্ৰিপেৰেশ্যন কৰাই থাকিম ধন্যবাদ